আজি বহুদিনীয়া কাম এটা কৰা হ'ল আৰু আপোনালোকে আগৰ মোৰ ভিডিঅ'বোৰত দেখা পাইছিলে চাগৈ মই স্কিন পেইণ্টিং কৰিছিলোঁ কিন্তু কিছুমান কাৰণবশতঃ মই কৰিব পৰা নাই কাৰণে কাপোৰ কেইযোৰমান থাকি গৈছিল আৰু অৰ্ডাৰ কেইটামান আছিল আৰু সেইকাৰণে মোক কৰিব পৰা নাছিলোঁ বাবে মোৰ লগৰ এজনে মোক সহায় কৰি দিম বুলি নিজেই ক'লে আৰু মই কৰি দিম দিয়া বুলি আৰু এগৰাকীয়ে বনাইছে পায়স গাখীৰ অলপ সৰহকৈ আছিল আৰু তাই ক'লোঁ যে পায়স খাম বুলি আৰু তাই বনাইছে সহায় কৰি দিছে আৰু আজি বহুদিনীয়া কাম এটা কৰা হ'ল আৰু আপোনালোকে আগৰ মোৰ ভিডিঅ'বোৰত দেখা পাইছিলে চাগৈ মই স্কিন পেইণ্টিং কৰিছিলোঁ কিন্তু কিছুমান কাৰণবশতঃ মই কৰিব পৰা নাই কাৰণে কাপোৰ কেইযোৰমান থাকি গৈছিল আৰু অৰ্ডাৰ কেইটামান আছিল আৰু সেইকাৰণে মোক কৰিব পৰা নাছিলোঁ বাবে মোৰ লগৰ এজনে মোক সহায় কৰি দিম বুলি নিজেই ক'লে আৰু মই কৰি দিম দিয়া বুলি আৰু এগৰাকীয়ে বনাইছে পায়স গাখীৰ অলপ সৰহকৈ আছিল আৰু তাই ক'লোঁ যে পায়স খাম বুলি আৰু তাই বনাইছে সহায় কৰি দিছে আৰু লগৰকেইজনে গোটেইকেইজনে আমি মিলি পায়স খাইছিলোঁ আৰু তাইও কাপোৰ কৰি আছিলে বাহিৰত আৰু